Ayo. বো কি হল? বেমার বারু। গুড মর্নিং বো। কিহৰ গুড মর্নিং? তহতহে গুড মর্নিং, আমানো এয়াহে আও। কিয় হালপতে মানে দাদা নাই নেকি? সেইডালনো থাকিলে কি হব আও, খোলালে আকৌ ফুট পইচন মিলোৱা, মেখেলা কোচ মিলোৱা, চাদৰ কোচ মিলোৱা, ওকণি চোৱা, বুইছনে? মোৰ লাইফটো একে হেলে হৈ গৈছেগে আৰু। হেলে নহয় অ বৌ, হেল হেল। এ সেইটোৱে বুজি পাইছ নহয়, মুঠতে হে যাতে, মুঠতে বেয়া হৈছে আৰু। তাৰমানে তৰাদৈ ঘৰতে আছে? নাথাকি ক'ত মৰিবগে, বুইছ? সেইপাতক মই এবেলি বিয়া দি দিম বুলি ভাবিছোঁ। হেৰি, ভাল জোখৰ ডাক্তৰ ইঞ্জিনিয়াৰ পালে মোলৈ খবৰ কৰিবিচোন দেই। দে মই যাওঁ দে। ভাল জিনিস ফেমিলি এটাৰ লগত সম্পৰ্ক কৰিবলৈ লৈছো, চাই চা তাই। ৰজত চেলুনলৈ গৈ ওকণি যোৱা চেম্পু এটা ধুনীয়াকে ধুৱাবি, বুইছ? মই ৰজতৰ চেলুন কিয় যাম, পাৰ্লাৰ যাম, বুইছ? ভিনী স্পা কৰিম। সেইবিলাক তই যি কৰ কৰি থাকিবি, কিন্তু এইবিলাক কৰিবলৈ বহুত টকা লাগে, বুইছ নাই? সেইকাৰণেতো মই তোক কৈ থাকোঁ, ঠিকাদাৰ ডাক্তৰ ৰাজ্যপালৰ নিচিনা ল'ৰা এটা ভালকৈ চাই চিতি ল'বি, তেতিয়া তোৰ কাৰণেও ভাল, মোৰ কাৰণে ভাল। বেছি তোৰহে বেছি। আকৌ বন্ধ হ'লনে চাট? ঐ ভদ, সেই চাট আহিলে ভদ, কাম উৰটো কৰি আছ? ঐ ভদ, ভদ, উমা, সেই চাটক আহিছে, মুখখন ধপধপাই গৈছে। জানা মুখখন ধপধপাই যায় সেই চাটৰ চল যাবলৈ। যা ভিনী। আউচ, কাহি পাতি ধুলি, নগেটা বেয়া হব। ভাত পাতিলি, শাক পাতিলি, অ কেতিয়াবাই পাতি থৈছিলো, জ্বলি গ'ল চাগে। নমৰক কালৈ, তহঁত দুটা এনেকে ঘৰত থাক, মই এসপ্তাহৰ কাৰণে মা ঘৰত যাওঁ, কেনেকে খাওঁ খাই থাক। তই গোসানী হৈ ইয়াত কি কৰি আছ? যা পাকঘৰত লাগ গৈ, ভাল আছ, ল'ৰা এটাও নাই পোৱা,